নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি ৰান্ধিবলৈ লৈছোঁ কোমোৰাৰ সৈতে হাঁহৰ মাংস। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পাব। আহক তেনেহ'লে ৰেচিপিটোৰ দিশে আগবাঢ়োঁ। ইয়াৰ বাবে মই লৈছোঁ আধা কেজি হাঁহৰ মাংস, দুখিলা তেজপাত, ডাঙৰ চামুচেৰে এচামুচকৈ ধনিয়া গুটি আৰু জিৰা গুটি, সৰু চামুচেৰে এচামুচ গোটা জালুক লৈছোঁ, 3টা শুকান জলকীয়া, কেইডোখৰমান ডালচেনি, 4টা ইলাচি আৰু 3টা লং লৈছোঁ। এতিয়া তেজপাত আৰু এটা শুকান জলকীয়া ৰাখি বাকীখিনি শুকানে কেৰাহীত ভাজি ল'ম। এইখিনি হৈ গ'ল। এতিয়া ঠাণ্ডা কৰি এইখিনি গুড়ি কৰি ল'ম। এইখিনি গুড়ি কৰা হৈ গৈছে। ইফালে 3টা ডাঙৰ পিঁয়াজ এইদৰে কাটি লৈছোঁ আৰু 2 চামুচ আদা নহৰু বটা লৈছোঁ। আৰু এইফালে আলু আৰু কোমোৰা অলপ কাটি লৈছোঁ, লগতে কেইটামান আলু গোটাকেও দিছোঁ। এনেকৈ দিলে খাবলৈ বৰ ভাল লাগে। এতিয়া মাংসখিনিত আন্দাজমতে নিমখ, হালধি, এচামুচ আদা নহৰু বটা, অকণমান পিঁয়াজ আৰু 2 চামুচমান মিঠাতেল দিছোঁ। এতিয়া এইখিনি ভালদৰে সানি ল'ম। এতিয়া ইয়াত শুকানে গুড়ি কৰি লোৱা মছলাখিনিৰ পৰা অকণমান মছলা দি দিম আৰু আকৌ অকণমান ভালকৈ সানি ল'ম। এতিয়া এইখিনি ঢাকি আধা ঘণ্টামানৰ বাবে ৰাখি থ'ম। এতিয়া এখন কেৰাহী গৰম কৰি তাত 3 চামুচমান জোখৰ মিঠাতেল দিছোঁ। মই তেল কমাই দিছোঁ কাৰণ হাঁহৰ মাংসৰ পৰা পিছত যথেষ্ট তেল ওলায়। তেলখিনি গৰম হোৱাত তাত সৰু চামুচেৰে এচামুচ পাঁচফোৰণ, তেজপাত আৰু শুকান জলকীয়া দি দিছোঁ। এইখিনি অকণমান ভাজি তাত পিঁয়াজ আৰু আদা নহৰু বটাখিনি দি দিছোঁ। এইখিনি 2 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম। পিঁয়াজখিনিৰ ৰংটো অলপ সলনি হৈ অহাত ইয়াত মেৰিনেট কৰি থৈ দিয়া মাংসখিনি দি দিছোঁ। মাংসখিনিও অকণমান ভাজি লৈ তাত শুকানে ভাজি গুড়ি কৰি লোৱা মছলাখিনি দি দিছোঁ। গোটেইখিনি ভালদৰে মিলাই দি আকৌ অলপ সময় ভাজিছোঁ। দহ মিনিটমানৰ পাছত ইয়াত কোমোৰা আৰু আলুখিনি দি দিছোঁ। মই আলু অলপ বেছিকৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে কমাই ল'ব পাৰে আৰু নহ'লে বা অকল কোমোৰা দিও ৰান্ধিব পাৰে। গোটেইখিনি ভালদৰে মিলাই দি আকৌ অকণমান সময় ভাজি লৈছোঁ। মাংস যিমানেই বেছি ভজা যায় সিমানেই তাৰ সোৱাদ বাঢ়ে। মাংসখিনি প্ৰায় 10 মিনিটমান এনেদৰে ভাজি লৈ তাত ঢাকন লগাই দিছোঁ। 10 মিনিটমানৰ পাছত ঢাকন আঁতৰাই দিছোঁ। চাওক মাংসখিনিৰ পৰা কিমান তেল ওলাই আহিছে। আলুখিনি প্ৰায় সিজি আহিছে। কোমোৰাখিনিও ধুনীয়াকৈ সিজি গৈছে, কিন্তু মাংসখিনি আৰু অলপ সিজিব লাগিব। হাঁহৰ মাংস সিজোতে অলপ সময় লয়, সেয়েহে আকৌ ঢাকন মাৰি মাংসখিনি সিজিব দিছোঁ। প্ৰায় 10 মিনিটমানৰ পাছত ঢাকন আঁতৰাই দিছোঁ। মাংসখিনিও ধুনীয়াকৈ সিজি আহিছে। এতিয়া ইয়াত ডাঙৰ কাপেৰে 3 কাপ পানী দি দিছোঁ। পানীৰ পৰিমাণটো আপোনালোকে নিজৰ মতে দিব। গোটেইখিনি ভালদৰে মিলাই দি তৰকাৰীখন উতলিবলৈ দিছোঁ। নিমখৰ পৰিমাণটো কমা যেন লগাত আৰু অকণমান নিমখ ইয়াত দি গোটেইখিনি ভালদৰে আকৌ মিলাই দিছোঁ। শেষত ইয়াত 2টা কেঁচা জলকীয়া এইদৰে ফালি দি দিছোঁ আৰু অকণমান গোটা ধনিয়া পাত দি দিছোঁ। আমাৰ হাঁহৰ মাংসৰ তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে। গোটেইখিনি আকৌ এবাৰ ভালদৰে মিলাই দি গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। আমাৰ কোমোৰাৰ সৈতে ৰন্ধা হাঁহৰ মাংসৰ তৰকাৰীখন খাবৰ বাবে প্ৰস্তুত হৈ গৈছে। এতিয়া গৰমে গৰমে ভাতৰ সৈতে এই তৰকাৰীখনৰ সোৱাদ লওক। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল। যদিহে ভাল লাগিল তেনেহ'লে লাইক, কমেণ্ট
আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আন এটি ৰেচিপিৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ ধন্যবাদ